আজি আমি এটা বস্তু লৈ আহিছোঁ সাৰপ্ৰাইজ এটা আনবক্সিং কৰিম আমি এফালে মই আছো এফালে আমাৰ আছে বাবুল এফালে এটা আনবক্সিং কৰে আনবক্সিঙৰ কাৰণে এখন লৈ লৈছো পুৰা খাতৰা চুৰি মানুহ মাৰা চুৰি এখন চুৰি এনেকৈ সোমাব লাগিব প্ৰথমতে এনেকৈ দি এনেকৈ ওলাব লাগিব এফালে এইটো এইফালে মাৰি দিয়া ওপৰত হেপী বাৰ্থডে টু ইউ এই লাগিলে আমাৰ দৰকাৰ নাই এই পইচা থোৱা এইটো মোদী বেংক মানি বেংক চাবি আছে ভিতৰত চাবি হে চাবি নিদি চাবি এনেকুৱা কিবা কিবা ভাল লাগছে পইচা থবৰ কাৰণে নহয় এনে আহৈ থবৰ কাৰণে আনছো পইচা তোমাৰ চুৰ কৰিব যাম দে পইচা চুৰ কৰিব গ'লে পইচা চুৰ কৰিব নোৱাৰি দেখা নাই আৰে মই কৰিম না পইচা মই চুৰ কৰিম না এই চাবি ভিতৰত সোমাই গৈছিল লিখছা আছেই খোলাই আছে না বৰ্তমান গাইজ আৰু এইটো এতিয়া চাই লওক কিবা ভাল লাগছি নে পইচা সোমা নাই কেনেকুৱা লাগছি ক ধুনীয়া ধুনীয়া জংঘলৰ মাজতে এই জংঘলৰ মাজৰ পৰাই আহিছিল যাম পইচা এফালে ওলাব লাগে ये चाबी ये है चाबी की दो चाबी है एक तो मेरे पास है ठीक है ना आस्ते आस्ते तेल से दिल लो अमन क्या हुआ